নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেল হেলদি হোমলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ জৰিয়তে আজি আপোনালোকক কিছুমান গুৰুত্বপূৰ্ণ কথা জনাবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰি লগতে বেল বাটনটো অন কৰি দিয়ে যাতে নেক্সট আহিবলগীয়া ভিডিঅ'বোৰ যাতে অতি সহজতে পাই যায়। খেজুৰ খোৱাৰ 10টা স্বাস্থ্যৰ উপকাৰিতা আপোনালোকে জানেনে? হয়, এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে দৈনিক খেজুৰ খালে আমাৰ স্বাস্থ্যৰ বহু দিশত উপকাৰিতা সাধন হয়। জানো আহোঁ খেজুৰ খালে আমাৰ কেনেধৰণৰ স্বাস্থ্য উপকাৰিতা সাধন হয়। স্বাস্থ্যসন্মত খাদ্য, ব্যায়াম, পৰ্যাপ্ত টোপনি আৰু সোনকালে পাৰ হোৱা আদি জীৱনশৈলীৰ কিছুমান পৰিৱৰ্তন যিয়ে আপোনাক সুস্থ আৰু মানসিক চাপযুক্ত কৰি ৰখাত সহায় কৰে। ইয়াৰ উপৰিও খাদ্য তালিকাত কিছুমান ফল-মূল অন্তৰ্ভুক্ত কৰিও সুস্থ হৈ থাকিব পাৰে। তেনে এবিধ ফল হ'ল খেজুৰ, যিয়ে বহু উপকাৰ দিব পাৰে। পুৱা খালী পেটত খোৱাটো বহু লোকৰ ৰাতিপুৱাৰ আহাৰৰ এটা অংশ। ৰাতি পানীত তিয়াই কেঁচাকৈও খাব পাৰে, কিন্তু দৈনিক খাব লাগে কাৰণ ইয়াৰ দ্বাৰা আপোনাৰ স্বাস্থ্যৰ বাবে বহু উপকাৰ হ'ব পাৰে। সেয়ে আজি আমি আপোনালোকক জনাইছোঁ দৈনিক তিয়াই খেজুৰ খোৱাৰ উপকাৰিতাৰ বিষয়ে। খেজুৰত প্ৰাকৃতিক চেনি থাকে যিয়ে শৰীৰক তৎক্ষণাত শক্তি প্ৰদান কৰে আৰু ভাগৰ দূৰ কৰে। খেজুৰত প্ৰচুৰ পৰিমাণে আঁহ থাকে যাৰ ফলত হজম শক্তি উন্নত হয় আৰু কোষ্ঠকাঠিন্য ৰোধ হয়। খেজুৰত ভিটামিন, খনিজ পদাৰ্থ আৰু এন্টি অক্সিডেণ্টৰ উত্তম উৎস যিয়ে শৰীৰৰ প্ৰতিৰক্ষা ব্যৱস্থা শক্তিশালী কৰে। খেজুৰত পটাছিয়াম থাকে যিয়ে হৃদযন্ত্ৰৰ স্বাস্থ্য উন্নত কৰাত সহায় কৰে আৰু হৃদযন্ত্ৰৰ লগত জড়িত ৰোগ প্ৰতিৰোধ কৰে। খেজুৰত কেলচিয়াম, মেগনেছিয়াম আৰু ফছফৰাছ থাকে যিয়ে হাড় শক্তিশালী কৰে আৰু অস্টিঅ'পৰ'ছিছ হাড়ৰ দুৰ্বলতা প্ৰতিৰোধ কৰে। খেজুৰত তাপ থাকে যিয়ে চৰ্দি আৰু কাহ কমোৱাত সহায় কৰে আৰু শ্বাসনলী শান্ত কৰে। খেজুৰে পেট পূৰ কৰাত সহায় কৰে আৰু ভোক কমোৱাত সহায় কৰে যিয়ে ওজন নিয়ন্ত্ৰণত সহায় কৰে। খেজুৰত ট্ৰিপ্টোফেন থাকে যিয়ে মানসিক স্বাস্থ্য উন্নত কৰাত সহায় কৰে আৰু মানসিক চাপ কমায়। খেজুৰত এনে খনিজ পদাৰ্থ থাকে যিয়ে পাচনতন্ত্ৰৰ স্বাস্থ্যক সহায় কৰে যাৰ ফলত আন্ত্ৰিক সুস্থ কৰি ৰখাত সহায় কৰে। গতিকে বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে আপোনালোকে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি বেল বাটনটো দবাই দিব। ধন্যবাদ।